একেদিন বৰষুণ বৰষুণ আৰু বৰষুণ পুনৰ কথা পাতিব লাগিব আপোনালোকৰ লগত। সো গাইছ, এতিয়া দুপৰীয়া হ'ল আৰু মই ভাত খাই আছো। একেদিন বৰষুণ বৰষুণ আৰু বৰষুণ বৰষুণৰ কথা পাতিব লাগিব আপোনালোকৰ লগত। আৰু বতৰ ৰাতিপুৱা ভাগত অকণমান ভাল হৈছিলে, ইয়াতে লাইটৰ পোহৰটো আহি আছে, অকণমান ভাল হৈছিলে, কিন্তু এতিয়া আকৌ মানে বৰষুণে আহি গৈছে। অকণমান দুখনমান কাপোৰ মই বাহিৰত দিছিলোঁ কিন্তু আহি গ'ল নহয় বৰষুণ। আৰু আমি এঠাইলৈকে গৈছিলোঁ দোকানত, মই সেইদিনাখন এটা মোৰ টি শ্বাৰ্ট আনিছিলোঁ, টি শ্বাৰ্টটো মানে পচন্দ হোৱা নাই, অলপ এইও আছিলে, তো সেইটো ঘূৰাই দি পেলাই মৰমৰ কাৰণে এটা ক'ত গ'লো মৰম ক'ত ৰাখিছা মৰমৰ কাৰণে এটা হাফ এটা টি শ্বাৰ্ট আনিলোঁ। গোটেই কাপোৰ পকো হৈ আছে, হাফ এইটো আনিলোঁ। এনেই পইচাটো ঘূৰাই আনিব ভাল নালাগে, সেইকাৰণে তাৰ কাৰণে এইটো লৈ আহিলোঁ। আৰু ঘৰৰটো অৱস্থা একেবাৰে বেয়া, মানে দেখাব লাজেই লাগে, চাৰিওফালে কাপোৰ কাপোৰ আৰু কাপোৰ, এয়া চাওক মানে চেয়াৰত এৰিত চাৰিওফালে কাপোৰ আৰু কাপোৰ, আৰু কাপোৰৰ লগতে পানী, এনিটাইম পানী, পিছফালে এনেকুৱা জেকা হৈ থাকে, ভাল নালাগে। আৰু পানী এইখিনি মানে ভিজি থকা কাৰণ হ'ল এই পাইপডাল, দেখা পাইছে নহয় এই পাইপডাল, এই পাইপডালত মানে ছাদৰ ওপৰৰ পৰা যদি পানী পৰে সেই বস্তুটো তাৰমানে এইফালেদি ওলাই যায়, তো ওলাই কাৰণে তাৰমানে এইখিনি, আৰু বৰষুণ আহিলে পূৰা মানে ভিজি হৈ যায়, সেইটো হৈছে কথা। এইফালেও কাপোৰ ভাল নলগা হৈছে, হয়তো অম্বুবাচী যোৱাৰ পিছত মানে হেৰি হ'ব। চাইছেনে, এই মাত্ৰ গা ধুৱাই দিছিলোঁ, এই অৱস্থা চাইছে, ইমান ডাঙৰ হৈছে, ইমান ডাঙৰ ল'ৰা এটা একো বুজিয়ে নাপায়। আপোনালোকে জানেনে, হেৰি মাহঁতে কয় সময়তে সৰু সময়তে ডাঙৰ, সময়ত ডাঙৰ সময়ত সৰু হ'বই লাগিব। এতিয়া তুমি তাতে তলত সোমাব পৰা এনেকুৱা সৰু হৈ থকা নাই নহয়, এতিয়া তুমি ডাঙৰ হৈছা। আৰু মৰমৰ চকুত আপোনালোকে কাজল দেখা পাইছে নহয়, উঠা, মৰমৰ চকুত এয়া চাইছেনে, কাজল দেখা পাইছেনে, ভালকে দেখুৱা, এনেকুৱা কিয় আমাণিকা, কাজল দেখা পাইছে নহয়। এই কাজল আচলতে মই কালি তাক মেকআপ কৰি দিছিলোঁ, আৰু মেকআপ কৰিছিলোঁ লগতে মেখেলা চাদৰ পিন্ধাই দিছিলোঁ। এটা অৱশ্যে ইউটিউবত শ্বৰ্ট ভিডিঅ' এটা বনাইছে, তেনেকৈ নাজানে, কিন্তু হেৰিটো বনাব খুজিছিলে, এইটো কি গান আছিলে, চেৰেংকৈ লাগিলে, চেৰেংকৈ লাগিলে বিহুটো মানে সি নাচিব খুজি চৰি নাচিব খুজিছিলে, কিন্তু ইমান চাৰ্চ কৰিলোঁ সেইটো নাহিলে। এটা এনেই আৰু ভিডিঅ' মানে ড্ৰেছটো কৰাইছোঁ যেতিয়া, এনেই এটা চিন ৰখাৰ কাৰণে কালি সেইটো কৰিলে, আৰু সেইটোখিনি কাজলখিনি এতিয়াও আছে চকুত। কাজল লগোৱাৰ পিছত কিন্তু মোৰ চকুকেইটা বহুত ভাল লাগিছে, ধুনীয়া লাগি আছিলে মৰমৰ চকুকেইটা। সেয়ে মই কৈছোঁ যেতিয়া আমি বেংগলোৰ যাম তেতিয়া তুমি চকুত কাজল লগাই যাবা, তাতে আৰু কোনে দেখে এইবিলাক। আৰু কিটচেনৰ অৱস্থাটো নাইয়েই মোৰ, এইয়া ওলাই গৈছিলোঁ, এনেকৈ পেলাই থৈ গুচি গৈছোঁ, নহ'লে মানে কি ঘৰৰ কাম যদি কৰি থাকোঁ নহয় তেতিয়াহ'লে আৰু ওলাই যাব নোৱাৰোঁ, ওলাই যাব নোৱাৰোঁ মানে কি বৰষুণ এইখিনি চাব লাগে, বৰষুণটো আহিয়ে আছে, বৰষুণ মানে ৰ'দ দিছিলে, ৰ'দ দিয়াৰ কাৰণে ভাবিলোঁ কি ৰ'দ দিওঁতে গৈ আহোঁ পিছত ঘৰৰ কামখিনি কৰিম, তেনেকৈ এইফালেওতো অৱস্থা নাই, এয়া চাৰিওফালে কাপোৰ, এয়া এইফালে চাওক এইফালেও কাপোৰ। আৰু এটা কথা, আমাৰ বাৰীৰ কলগছ মানে হেৰি কল লাগিছিলে, তো কলটো কাটিলে কালি ৰাজে, মই আপোনালোকক দেখাই দি আছোঁ কি কল নাজানো, কিন্তু এইয়া কল,
এতিয়া মানে মোৰ মনটো এনেকুৱা লাগি আছে কেতিয়া কল পকিব কেতিয়া কল পকিব কেতিয়া খাম। কলটো মোৰ প্ৰিয়, আপোনালোকে গমেই পায়। আৰু এইটো মানে কল সেইদিনাখন ঘৰৰ মালিক আৰু কোৱাটাৰৰ মালিকে এই এইটো কল দিছিলে পাৰি পেলাই। এটা চাইছেনে গছতে পকিছিলে এনেকৈ এটা, তো সেইটোতো মোৰ পেটত বলেই। আৰু এইটো আজি পকিছে, ইয়াতে পাৰি অনাৰ পিছত মানে সেইটো পকিলে এইটো মোৰ পেটত যাব। মৰমে খায় যদি মৰমক দি দিম। কলকেইটা কিন্তু বহুত মিঠা। আৰু কি ক'ম, আৰু এয়া পানী চাইছে, এইটো পানী চাৰিওফালে পানী পানী আৰু পানী। সেইদিনাখন আজিৰ পৰা প্ৰায় এসপ্তাহ আগত মই এই জোপা কৰবী ফুল মই ৰুইছোঁ, হয়তো হ'ব। আৰু এটা কথা আপোনালোকে গম পাইনে, মই কৰবীজোপা যিদিনাখন ৰুইছিলোঁ সেইদিনাখন চুনো চুনো আপোনালোকে দেখা পাইছে, চুনো লগ পাইছে মোৰ ভিডিঅ'ত, মোৰ ভিডিঅ'ত আপোনালোকে লগ পাইছে চুনো। চুনুৱে নামঘৰৰ ভকত হয়, নামঘৰত মানে এই কৰে আৰু, নাম চাম এনেকুৱা এই কৰে আৰু বহুতখিনি জ্ঞান তাৰ হৈছে নামঘৰত যোৱাৰ পিছৰ পৰা, বহুতখিনি জ্ঞান হৈছে। ভকত ভকতবিলাকৰ লগত কথা বতৰা পাতে, আলোচনা হয়। তো মই চুনুক সেইদিনাখন ক'লোঁ যোৱাৰ সময়ত যে চুনুক চোৱা মই কৰবী ফুল এইজোপা আনি পেলাই লগাইছোঁ, তেতিয়া সি মোক ক'লে এটা কথা তুমি গম পোৱানে, কৰবী ফুল কিন্তু পূজাত দিব নাপায়, মানে ধৰক নামঘৰ মন্দিৰ য'তে নহওক আৰু। মইতো আচৰিত, মই আচলতে দিয়াৰ কাৰণে, পূজাত দিয়াৰ কাৰণে মই আনিছিলোঁ। গোসাঁই ঘৰত মানে হালধীয়া ফুল দিবলৈ ভাল লাগে, তো সেইটো কাৰণে মই আনি ৰুইছিলোঁ। তাৰপিছত যেতিয়া সি তেনেকৈ ক'লে মোৰ মনটো বেয়া লাগিল, মই সুধিলোঁ কিয়, কৈছে নহয় ইয়াতে তাৰমানে ব্ৰহ্মাৰ সাপ আছে, ব্ৰহ্মাৰ কিবা এটা সাপ আছে, আৰু সেই ফুলটো দি পেলাই আপুনি যদি পূজা কৰে তেতিয়াহ'লে তাৰমানে ফল নহয়, আপুনি যিটো মনেৰে পূজা কৰিব যিটো মনত ভাবি পেলাই এই কৰিব সেই বস্তুটো মানে নফলিয়ায়। তো সেইকাৰণে আপোনালোককো মই জনাইছোঁ, আপোনালোকে যদি কৰবী ফুল পূজাত দিয়ে তেতিয়াহ'লে আজিৰ পৰা নিদিয়াটো ভাল যেন পাওঁ, কিন্তু সেইটো আপোনালোকে ডিচাইড কৰিব দিয়া নিদিয়াটো। মোৰ কোৱাটো মই ক'লোঁ কাৰণ কিয়, সকলোৱে মনৰ আশা পূৰণ হোৱাৰ কাৰণে আচলতে ভগৱানক পূজা কৰে তেনেকুৱা। জয় শ্ৰীৰাম, তো পূজা কৰে। তো আমি যদি পূজা কৰাৰ পিছত ফল নাপাওঁ, তো যিটো বস্তু কৰিলে আমি ফল নাপাওঁ বুলি আমি জানো, তো সেই বস্তুটো কৰি কি লাভ। তো সেইটোৰ কাৰণে মই আপোনালোকক জনালোঁ, দিয়া নিদিয়াটো আপোনালোকৰ কথা, আপোনালোকে দিয়ে নিদিয়ে সেইটো আপোনালোকৰ কথা। যদি আপোনালোকে দিয়ে তেতিয়াহ'লে মানে তেতিয়াহ'লে মানে সেই নহ'ব, মনৰ আশা পূৰণ নহ'ব। আৰু যদি বেলেগ ফুল দিব পাৰে তেতিয়াহ'লে আপোনালোকে দিব পাৰে, তেতিয়া দিলে যদি সপোন পূৰ হয় তেতিয়াহ'লে হৈ যাব। মৰমে বুজাই দিলে আপোনালোকক, যিয়ে নহওক মই ফুলজোপা মই উঘালি দিয়া নাই, কিহৰ কাৰণে ফুল ফুলে হয় ভাল লাগে, সন্মুখ ফালত মানে ফুল গছ থাকিলে ভাল লাগে। আগতে মই দিলোঁ কি হ'ল, আমাৰ ঘৰটোতো উজ্বলি থাকিব ন, উজ্বলি থাকিব, বহুত কথাৰ মাজত কথা কৈ দিয়ে মৰমে, খালি ভুজিয়া। আপোনালোকে বিশ্বাস কৰিব, পৰহি ভুজিয়া আনিছিলে ৰাজুৱে, ডাঙৰ ভুজিয়াৰ পেকেট এটা আনিছিলে, এটা ৰাখি দিছোঁ মই আৰু এটা খুলিছিলোঁ, মানে এক বয়ম হৈছিলে, আধা বয়ম শেষ, এতিয়া আধা বয়ম শেষ, তাৰ পেটতে গৈছে। এনেকৈ খালে পেট বিষাবনে, সেইকাৰণে মই ৰাজক এইবিলাক বস্তু আনিবই নিদিওঁ, খালি ভুজিয়া ৰাতিপুৱাৰ পৰা খালি ভুজিয়া খাই থাকিব, কি যে কৰোঁ। আৰু এতিয়াতো সময় হৈ গৈছে ভাত বনোৱা, এটা বাজিল কিন্তু এতিয়ালৈকে মই ভাত বনাব হোৱা নাই, কি লৈ আহিছা ইয়াত দেখিয়ে বহুত টেষ্টি হয়, কিন্তু সেইটো যিটো সৰু ভুজিয়া এটা পেকেট খুলিছোঁ সেইটো বহুত টেষ্টি হয়, ভাল লাগিছে খাই পেলাই।
তো এতিয়া মই ভাত বনাও কণী আনি ৰাখিছে ৰাজে কণী বনাও আৰু ৰাতি মাংস আনিব বুলি কৈছে কিন্তু মই মানা কৰিছোঁ ৰাজৰ অলপ খং উঠিছে মাংস আনিব মানা কৰাৰ কাৰণে আচলতে মই কিহৰ কাৰণে মানা কৰোঁ ৰাজে হয়তো বুজি পায়ো বুজি নাপায় এনেকুৱা মই আচলতে মৰমৰ কাৰণেই মানা কৰি আছোঁ কাৰণ কি আনিলেতো সি খাব আৰু খোৱাটো বেয়া আৰু আমিতো আৰু লোকেল খাই থাকিব নোৱাৰোঁ আনিলেতো ব্ৰইলাৰেই আনিব তেনেকুৱা তো লোকেল ব্ৰইলাৰৰ লগত কথা নহয় আচলতে বৰ্তমান তাৰমানে মৰমে মছলা খোৱাটো একদম মানে কমাই দিলে ভাল আৰু সেইটো কাৰণে যোৱাকালিও মই কি কৰিলোঁ ৰাতি দাইল বনালোঁ আৰু ভাতকেৰেলা আলু তেনেকৈ সিদ্ধ কৰি পেলাই পিটিকা বনাইছিলোঁ আৰু লগত কি বনাইছিলোঁ মৰম বেঙেনা ভাজিছিলোঁ মৰমে বেঙেনা ভাজি নাখায় তো সেইখিনিয়ে তো এতিয়া মই ভাত বনাওঁ আপোনালোকৰ লগত পিছত কথা পাতিম সো গাইজ এতিয়া দুপৰীয়া হ'ল আৰু এতিয়া ভাত খাই আছোঁ আপোনালোকে শুই গ'ল চাগে এতিয়া দুপৰীয়াৰ বাজিল ৰ'ব চাই আছোঁ দুপৰীয়াৰ বাজিল দুটা চৈধ্য হৈছে দুপৰীয়াৰ আৰু এতিয়া মই ভাত খাই আছোঁ চাই থাকোঁ ভিডিঅ'টো শেষলৈকে আৰু ভিডিঅ'টো চাই যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব তো বোলক খাই থাকোঁ মনে মনে কি ভিডিঅ' বনাই আছা মনে মনে কি ভিডিঅ' বনাই আছা তুমি খালী ভাতৰ ভিডিঅ' বনাই আছা খালী ভাতৰ ভিডিঅ' বনাই আছা ক'ত খালী ভাত যিয়ে নহওক দাইল চাইল লোৱা নাই তুমি দাইল চাইল লোৱা নাই কিন্তু আলু পিটিকা আলু মানে আলু কণী পিটিকা হ'ল নে নহ'ল মাৰ খোৱা হৈ গ'ল ৰ'ব এক ছেকেণ্ড বুটৰ চাটনি লোৱা নাই দাইল লোৱা নাই সেই কণী আলু পিটিকা দি মাত্ৰ খাই আছে আই লাভ ইট কণী আলু পিটিকা ইংৰাজী আই লাভ ইট কণী আলু পিটিকা মৰমে আপোনালোকৰ লগত কথা পাতিলে আৰু ভাত খালে কথা পাতি পেলাই কথা পাতি পাতি আৰু সি এতিয়া শুই গ'ল এতিয়া অৱশ্যে 10:15 হৈ গ'ল আৰু এতিয়া শুই গৈছে শোৱাৰ পিছত উঠাই পেলাই আকৌ পঢ়াব লাগিব কাৰণ ইউনিট টেষ্ট প্ৰায় ওচৰ পাইছে ফাৰ্ষ্ট ইউনিট টেষ্ট হয়তো জুলাই 1 তাৰিখমানৰ পৰা আৰম্ভ হ'ব তো আৰু ভিডিঅ'টো সেয়ে দীঘলীয়া নকৰোঁ আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব তো এতিয়ালৈকে ৰাখিছোঁ বাই বাই